হেল্ল' ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ সকলো ভালেই আছে। মোৰ ভিডিঅ'টো চাই আজি ভাল পাব বুলি আশা থাকিল। তে ব'লক ভিডিঅ'টোলৈ আগবাঢ়ো। লাচিত বৰফুকনৰ জন্ম কেতিয়া হৈছিল? 1622 চনৰ 24 নৱেম্বৰ তাৰিখে। লাচিত বৰফুকনৰ পিতৃৰ নাম কি আছিল? মোমাই তামুলী বৰবৰুৱা। লাচিত বৰফুকনৰ মাতৃৰ নাম কি আছিল? নাগেশ্বৰী আইদেউ। লাচিত দিৱস কিয় পালন কৰা হয়? লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস পালন কৰা হয়। লাচিত বৰফুকন কোন আছিল? লাচিত বৰফুকন আছিল আহোম সাম্ৰাজ্যৰ এজন বীৰ সেনাপতি। কেৰেলা যুদ্ধ পদ্ধতিৰ প্ৰৱৰ্তন কোনে কৰিছিল? লাচিত বৰফুকনে। শৰাইঘাটৰ ৰণ কাৰ দিনত হৈছিল? স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ দিনত। শৰাইঘাটৰ ৰণত মোগলৰ সেনাপতি কোন আছিল? ৰাম সিংহ। লাচিত বৰফুকনৰ কেতিয়া মৃত্যু হৈছিল? 25 এপ্ৰিল 1672 চনত। লাচিত বৰফুকনৰ মৈদাম ক'ত আছে? যোৰহাটৰ হোলোঙা পাৰত। শৰাইঘাটৰ যুদ্ধ সময়ত মোগল সম্ৰাট কোন আছিল? ঔৰংজেব। শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল? 1671 খ্ৰীষ্টাব্দত। শৰাইঘাটৰ ৰণৰ সময়ত আহোমৰ স্বৰ্গদেউ কোন আছিল? স্বৰ্গদেউ চক্ৰধ্বজ সিংহ। লাচিতে কামাখ্যা গোহানীলৈ সেৱা কৰি কি কথা ঘোষণা কৰিছিল? লাচিতে কামাখ্যা গোহানীলৈ সেৱা কৰি ঘোষণা কৰিছিল যে যুদ্ধৰ সময়ত পাছহুকিলে মই এই হেংদানেৰে দুডোখৰ কৰি কাটিম, পাছতহে স্বৰ্গদেউক জনাম। শৰাইঘাটৰ যুদ্ধ আহোমসকলে গড় বান্ধিব লগা হৈছিল কিয়? মোগলে আহোমক আক্ৰমণ কৰিব আহিছিল, সেইবাবে মোগলৰ সেনাক ভেটা দিবৰ বাবে শৰাইঘাটৰ যুদ্ধত আহোমসকলে গড় বান্ধিব লগা হৈছিল। লাচিতে গড় বন্ধাৰ দায়িত্ব কাক অৰ্পণ কৰিছিল? লাচিত বৰফুকনে গড় বন্ধাৰ দায়িত্ব তেওঁৰ মোমায়েকৰ ওপৰত অৰ্পণ কৰিছিল। কিমান চন আহোমৰ প্ৰথমজন ৰজা অসমত প্ৰৱেশ কৰিছিল? 1228 চনত। আহোমসকলৰ প্ৰতিষ্ঠাপক ৰজা কোন? চাউলুং চুকাফা। কিমান চনত আহোমসকলে গড়গাঁও ৰাজধানী স্থাপন কৰিছিল? 1539 চনত। কোনে 1609 চনত আহোম ৰাজ্যত পাইক প্ৰথাৰ প্ৰৱৰ্তন কৰিছিল? মোমাই তামুলী বৰবৰুৱা। কিমান চনৰ পৰা আহোম আৰু মোগলৰ সংঘাত আৰম্ভ হয়? 1615 চনত। কিমান চনত আহোমে মানাহ নদী পথ নিজৰ নিয়ন্ত্ৰণ বৃদ্ধি কৰে? 1667 চনত। কোনগৰাকী মোগল সেনাপতিৰ নেতৃত্বত 1668 চনত গুৱাহাটী পৰ্যন্ত আগুৱাই আহে? ৰাম সিংহ। কিমান চনত আহোম আৰু মোগলৰ মাজত শৰাইঘাটৰ ৰণ হৈছিল? 1671 খ্ৰীষ্টাব্দলৈকে। কিমান চনত আহোমে লাচিত বৰফুকনৰ নেতৃত্ব লাভ কৰে? 1671 চনত। আহোম ৰাজধানী যোৰহাটত প্ৰতিষ্ঠা কৰা বৰ্ষটো কি? 1774 চন। শৰাইঘাটৰ ৰণত কোনজন পালি নেতাই ওৰফে মুছলমান লাচিত বৰফুকনক সহায় কৰিছিল? ইছমাইল ছিদ্দিকী। ইছমাইল ছিদ্দিকীক আৰু কি নামেৰে জনা যায়? বাঘ হাজৰিকা। আহোমসকলে কোনখন পৰ্বত বগাই আহি অসমত প্ৰৱেশ কৰিছিল? বাটকাই পৰ্বত। লাচিত দিৱসটো কিমান তাৰিখে পালন কৰা হয়? 24 নৱেম্বৰ তাৰিখে। যুদ্ধত লাচিতে ব্যৱহাৰ কৰা অস্ত্ৰখনৰ নাম কি? হেংদান। আহোমসকলে মোগলক বাধা দিবলৈ তৈয়াৰ কৰা গড়টোৰ নাম কি? মোমাই কটা গড়। এতিয়া আপোনালোকে মোক এটা কুৱেশ্যনৰ আনচাৰ দিব লাগিব। আহোম আৰু মোগলৰ মাজত হোৱা ইটাখলিৰ যুদ্ধ কিমান চনত হৈছিল?